নমস্কাৰ বন্ধুসকল, আপোনালোকে আমাৰ চেনেলটোক উৎসাহিত কৰিছে, লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধুসকল, লকডাউনৰ পিছতে আমি প্ৰত্যেকেই দৈনন্দিন জীৱনত আমি ব্যস্ত হৈ পৰিম, কিন্তু আপুনি ভাবি চাইছেনে যে এই 21 দিন সময়ত আপুনি যদি প্ৰকৃতিৰ এটা ধৰ্ম মানে বা প্ৰকৃতিৰ আপুনি যদি ধৰ্ম আচৰণ কৰে বা আপুনি এখন সমাজত নিজকে এজন যোগ্য মানুহ হিচাপে বিবেচিত কৰে, তেতিয়াহ'লে আপুনি এনে কিছু কৰ্ম কৰাটো প্ৰয়োজন, যি কৰ্ম ধৰ্মশাস্ত্ৰ, বাস্তুশাস্ত্ৰ, নিউমেৰলজি, এষ্ট্ৰলজি ফালৰ পৰা যথেষ্ট ভাল বুলি কোৱা যায়। গতিকে আপুনি যেতিয়া সময় পাইছে, এই সময়খিনিত আপুনি প্ৰকৃততে শুদ্ধ কৰ্ম কৰাটো অতি প্ৰয়োজন। আৰু আপুনি এইখিনি সময়ত নিশ্চয় কোনো দৰিদ্ৰ, কোনো দুখীয়া, কোনো অসহায় শিশুক আপুনি সহায় কৰিব পাৰে। এই সহায় বা এই কৰ্মই আপোনাক প্ৰতিফল দিব, অৰ্থাৎ আপোনাক ভাল ফল দিব। আপুনি এনেকৈও ধৰিব পাৰে যে ভগৱানে আপোনাক কিছু সময় প্ৰদান কৰিলে শুদ্ধ কৰ্ম কৰিবৰ কাৰণে, বা আপুনি দৈনন্দিন ব্যস্ততা, বিভিন্ন সমস্যা, বিভিন্ন কৰ্মকাণ্ডৰ পৰা আঁতৰি আহি আপোনাক কিছু সময় প্ৰদান কৰিলে কিছু ভাল কৰ্ম কৰিবৰ কাৰণে বা ধৰ্মমূলক কৰ্ম কৰিবৰ কাৰণে, যাতে আপোনাৰ ভৱিষ্যতটো আপুনি সুন্দৰ কৰিব পাৰে। কিন্তু যদি আপুনি এইখিনি সময়ত একো ধৰণে কৰ্মই নকৰিলে, তেতিয়াহ'লে নিশ্চিতভাৱে আপুনি আপোনাৰ সময় অপব্যৱহাৰ কৰিলে আৰু আপুনি যি সুবিধা পাইছিলে বিভিন্ন ব্যস্ততাৰ পৰা আঁতৰি আহি আপুনি কিছু সুবিধা পাইছিলে কিছু শুদ্ধ কৰ্ম কৰা, ধৰ্ম কৰ্ম কৰাৰ কাৰণে, কিন্তু আপুনি নকৰিলে, তেতিয়াহ'লে নিশ্চয় সময়ে আপোনাক দুখিব, সময়ে আপোনাক তাৰ প্ৰতিফল দিব। এতিয়াও দেৰি হৈ যোৱা নাই, আপুনি এই 21 দিনৰ লকডাউনৰ পিছতো আপুনি নিশ্চয় আপোনাৰ সমাজখনৰ কাৰণে, আপোনাৰ ওচৰ পাজৰ লোকসকলৰ কাৰণে নিশ্চয় আপুনি কিছু সময় বা কিছু তেওঁলোকৰ লাগতিয়াল সামগ্ৰী আপুনি প্ৰদান কৰিব পাৰে, লাগতিয়াল সামগ্ৰী আপুনি তেওঁলোকক দান কৰিব পাৰে, ফলত আপোনাৰ লাভ নিশ্চিতভাৱে হ'বতো হ'বই, সমাজৰো উপকাৰ হ'ব। যিহেতু মই প্ৰতিবাৰে কৈছোঁ যে আপুনি যিটো পদ ব্যৱহাৰ কৰিছে, আপুনি যিখন স্কুল ব্যৱহাৰ কৰিছিলে, আপুনি যিখিনি পাইছিলে সেইখিনি আপোনাৰ হয়, এইখিনি প্ৰকৃতিৰ হয়, এইখিনি সমাজৰ হয়। আৰু সমাজৰ যেতিয়াই আপুনি বিনিময়ত দিবলৈ সুবিধা পায় বা আপুনি দিবলৈ যেতিয়া আপোনাৰ আৱশ্যক হয়, তেতিয়া যদি আপুনি প্ৰদান নকৰে, তেতিয়াহ'লে নিশ্চিতভাৱে সেয়া এক যথেষ্ট ভুল কৰ্ম। গতিকে এই সময়খিনিত যেতিয়া সমাজ, দেশ সংকটত থাকে, এই সময়খিনিত আমি সকলোৱে ধৰ্ম অনুকৰণ কৰোঁ বা নকৰোঁ, নিশ্চয় উচিত কৰ্ম কৰাটো প্ৰয়োজন। আৰু যদি প্ৰকৃততে আপুনি ধৰ্ম অনুকৰণ কৰে, ধৰ্ম আপুনি মানি চলে, তেতিয়াহ'লে নিশ্চয় অন্তত আপোনাৰ সাধ্য অনুসাৰে আপুনি তেওঁলোকক কিবা নহয় কিবা প্ৰদান কৰিব পাৰে, কোনোবা বস্তু হ'ব পাৰে, আপুনি কোনোবা দিনা তেওঁলোকক এডুকেশ্যনত সহায় কৰিব পাৰে, আপোনাৰ ঘৰত থকা নোটবুকখন আপুনি তেওঁলোকক দিব পাৰে, বা আপুনি কিছুদিন তেওঁলোকৰ লগত দুখত দুখী হৈ তেওঁলোকৰ দুখৰ সৈতে আপুনি সমবেদনা জ্ঞাপন কৰিব পাৰে আৰু তেওঁলোকক উৎসাহ প্ৰদান কৰিব পাৰে। এইখিনি কৰিলেও নিশ্চয় আপুনি সমাজৰ দায়িত্বটো পালন কৰা হ'ব আৰু সমাজখনক আগুৱাই নিয়াত আপোনাৰ ভূমিকা থাকিব। বন্ধুসকল, আহক আমি সকলোৱে মিলি সমাজখন সুন্দৰ কৰোঁ। এখন সুন্দৰ সমাজৰ মাধ্যমেৰে আমাৰ নিজৰ যি সভ্যতা, যি আমি সুন্দৰ সভ্যতা আমি গঢ়িব বিচাৰোঁ, তাক গঢ় দিওঁ।